হাই, হ্যালো, নমস্কার, ওয়েলকাম টু ব্লগস উইথ হেণ্ডিকৰ আন এটা ভিডিঅ'লৈ। তো বহুদিন ভিডিঅ' মোৰ একচুৱেলি ভিডিঅ'খিনি কেনেকুৱা হয় মই গম নাপাওঁ, কিন্তু মোৰ নিজৰ ভাল লাগে যিখিনি ভাল লগা ভিডিঅ' সেইখিনি মই মানে মেমৰি হিচাপে ইউটিউবত ৰাখি থ'ব বিচাৰিছোঁ। যদি আপোনালোকে ভাল পায় তো তেতিয়া কমেণ্ট কৰি জনাব, বেয়া পালেও কমেণ্ট কৰি জনাব। যদি বেয়া পায় তেতিয়া ক'ব যে এনেকুৱা এনেকুৱা ভিডিঅ' আপোনালোকে বেয়া পায়, তো সেইখিনি পাব্লিক নকৰি নিজৰ ওচৰতে ৰাখি থওঁ, আৰু যদি ভাল পায় তো তেনেকুৱা ভিডিঅ' পাব্লিক কৰিবলৈ চেষ্টা কৰিম। তো আজিৰ ভিডিঅ'টো হৈ গৈছে আপোনাৰ 21 জানুৱাৰী 2022। তো এই ভিডিঅ'টো আছিলে আপোনাৰ মেডামফিৰ দিনা বনোৱা এটা ভিডিঅ'। মেডামফিৰ ভিডিঅ'টোৰ লগততো সংযোগ কৰিব নোৱাৰিলোঁ, কিয়নো ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব। তো মেডামফিৰ দিনা আমাৰ এটা সৰু প্ৰগ্ৰেম আছিলে, টেকেলি ভঙা প্ৰগ্ৰেম, আৰু সেই টেকেলি ভঙা প্ৰগ্ৰেমটোত আমাৰ সৰুৰ পৰা ডাঙৰলৈকে বহুতখিনি ব্যক্তিয়ে পাৰ্টিচিপেট কৰিছিলে। তো গোটেইখিনি হেৰি কৰিব পৰা নাই, তো আপোনালোকে চাবচোন ভিডিঅ'টো চাই কেনেকুৱা পায় জনাব। থেংক ইউ। এইবাৰ সময়টো কম হ'ল, যোৱা বছৰ আমাৰ একেবাৰে কণমানি আমাৰ মাজত উপস্থিত আছিলে, এতিয়াও আছে বাৰু, খালি সময়টো কম হোৱাৰ কাৰণে খেলখন খেলাবলৈ আমি অপৰাধ হৈছোঁ। কাৰ মনত টাঙোন পৰিব ঠিক নাই, গৈ আছে গৈ আছে, লাখুটি ভাই গ'ল, চেম্পু কম টেকেলি ভাঙিবলৈ গৈ আছে, মাৰিলে একদম শেষ আৰু দেই, টেকেলি ভাগিলে ভাগিলে, টেকেলি ভাগিলে ভাগিলে ভাগিলে, টেকেলি এয়া মাই চেন কোঁৱৰ আগবাঢ়ি গৈ আছে টেকেলি ভাঙিবলৈ, সাৱধান, কাৰ মূৰত পৰে ঠিক নাই দেই, মাৰিলে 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 মাৰিলে, মাৰিলে মাৰিলে মাৰিলে, আৰু অকণমান আৰু যাব লাগিব, আৰু যাব লাগিব, আৰু যাব লাগিব, একদম সাৱধান দেই, ইহঁতে ভাল নহয় থাকে থাকে মই, টেকেলি ভাগিলে টেকেলি ভাগিলে, এতিয়া আছে আমাৰ এইবাৰ টেকেলি ভাঙিবলৈ আগবাঢ়ি গৈছে হিমাদ্ৰী চেতিয়া, এয়া হিমাদ্ৰী হিমাদ্ৰী চেতিয়া, এই হিমাদ্ৰী ভাঙিলে টেকেলি ভাঙিলে ভাঙিলে ভাঙিলে, এইবাৰ আমাৰ মন কোনোবা এটা ভাঙ, এইবাৰ টেকেলি ভাঙিব,
তোমা কহরার মন কহরার মন টেবিল ভাঙিব লাগিছে রজা বাইলে নিয়ে কি করে ভগবান জানে আর দেই প্রিয়াঙ্ক হাজরিকা গৈ আছে টেকেলি ভাঙিবলৈ প্রিয়াঙ্ক হাজরিকা মঞ্জু বাইদেউ মুখত মাৰিছিল লগতে আৰু এইখিনিতে আমাৰ এগৰাকী কলমানী আছে পুষ্প লতা চেতিয়া তেখেতক তেখেতক ভাঙিবলৈ অনুৰোধ জনাইছোঁ আমাৰ সকলোতকৈ কম বয়সীয়া পুষ্পলতা চেতিয়া আমাৰ লগত উপস্থিত আছে তেখেতে টেকেলটো ভাঙিব এয়া মা মন মা মনে ভাঙি গৈছিল মমি কুঁৱৰ তাতি ভাগি যাব বঢ়িয়া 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 তাই কেজু কৈছ পাঠ কোঁৱৰ
Oh, yeah, man.